জ্যোতিকা মিক্সইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ' ফ্ৰেণ্ডছ চাওকচোন মই ক'ত লৈ আছোঁ আমাৰ বাৰীৰ মাজতে থকা এজোপা গছ এজোপা হৈছে ৰূপহী থেকেৰা আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম পেলনীয়া আপেল মানে গেলিব ধৰা আপেল এটা কি ধৰণে ধুনীয়া আপেল কৰিব পাৰোঁ তাৰে এটি ভিডিঅ' লৈ আহিছোঁ আৰু এয়া আপেলৰ লগত যিহেতু একেই দেখিবলৈ সেইকাৰণে মই আজি এই গছজোপাৰ ওচৰৰ পৰাই আপোনালোকলৈ ভিডিঅ'টো আগবঢ়ালোঁ তেনেহ'লে ফ্ৰেণ্ডছ আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ তাৰ আগতে গছজোপাৰ অকণমান ছবি চাওক কিমান ধুনীয়াকৈ আপেলৰ দৰে লাগি আছে আৰু ইয়াৰ গুণাগুণৰ বিষয়ে সকলোৱে জানে নহয়নে ফ্ৰেণ্ডছ এইজোপা চাওকচোন কিমান ধুনীয়াকৈ ফলবোৰ লাগি আছে আপেলৰ দৰে লাগিছে নহয়নে এয়া হৈছে ৰূপহী থেকেৰা আজি দেওবাৰৰ বিশেষ কণমানিহঁতৰ বাবে লৈ আহিছোঁ যদিও আজি সকলোৱে এনজয় কৰিব পাৰিব মোৰ এই ভিডিঅ'টো আৰু চাওকচোন ইমান ধুনীয়াকৈ লাগি আছে ৰূপহী থেকেৰাবোৰ ফটো নুঠাকৈ নোৱাৰিলোঁ আৰু আপোনালোকৰ লগতনো শ্বেয়াৰ নকৰাকৈ কেনেকৈ থাকোঁ আৰু এয়া ফটো উঠি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু লগতে এয়া মোৰ বা ফ্ৰেণ্ডছ এতিয়া আহোঁ আপেলটো মই কেনেকৈ বনালোঁ এই আপেলটো বনাবৰ কাৰণে মই ল'লোঁ এয়া অলপমান বেয়া হ'বলৈ ধৰা আপেলটো আৰু লগতে লৈছোঁ এয়া অলপমান কাগজ কেঁচি দি কাটি ল'লোঁ সৰু সৰুকৈ আৰু লৈছোঁ এটা আঠা আৰু এই পেলাবলগীয়া আপেলটো চাওকচোন সেয়া ছাইডৰ পৰা অকণমান বেয়া হৈ আহিছে ভিতৰটো হয়তো ক'লা হৈ যাব পেলাই নিদি মই ভাবিলোঁ এনেকুৱা এটা ধৰণে আৰু এটা ধুনীয়া আপেল বনাওঁ আৰু কেনেকৈ বনাওঁ ভিডিঅ'টো অকণ স্ক্ৰিপ্ট নকৰাকৈ চাওক এয়া লৈছোঁ এডাল চেলো টেপ মানে আঠা যিকোনো ধৰণৰ আপোনালোকে টেপ ল'ব পাৰে মোৰ হাতত এডাল আছিলে মই এডাল লৈ পেলাই চাৰিওফালে প্ৰথমতে টেপটো লগাই দিলোঁ মানে এই ধৰণে আঠা লগাই দিলোঁ যিকোনো ধৰণৰ তেনেকুৱা আঠা লগাই দিব পাৰে তাৰপিছত কি কৰোঁ চাই থাককচোন এইদৰে ফ্ৰেণ্ডছ এয়া চাওকচোন এটা ফালত যিহেতু চেলো টেপ লগাই থোৱা আছে দুই ফালৰ পৰা প্ৰথমতে এটা ছাইড লৈছোঁ আৰু এডাল কাঠিৰ সহায়ত এয়া ফেভিকলৰ আঠা ভালদৰে লগাই লৈ ইয়াতে সৰু সৰুকৈ কাটি থোৱা কাগজসমূহ ধুনীয়াকৈ আঠা লগাই দিছোঁ তাৰপিছত আমি ইটো ছাইড কৰিম এই ধৰণে মই বেলুনৰ ফুলদানি কৰি আপোনালোকৰ লগত আগতে শ্বেয়াৰ কৰি ৰাখিছোঁ আৰু এনেকৈ কাগজখিনি ধুনীয়াকৈ আপেলটো যি ধৰণে আছিল সেই ধৰণে ধুনীয়া এটা ডিজাইন দি ল'লোঁ আৰু দুদিনমানৰ পিছত যেতিয়া কাগজখিনি শুকাই গ'ল ইয়াতে এয়া গেলা আপেলটো মানে ভিতৰত যিটো বেয়া হ'বলৈ ধৰা আপেলখিনি আমি চামুচ এখনৰ সহায়ত মাজৰ অংশটো কাটি দিম যিহেতু চেলো টেপ দিয়া আছিলে দুফাল হ'বলৈ সহজ হৈ আছে কেঁচি বা চাকু এখনৰ লগত দুফাল কৰি ল'ম তাৰপিছত মাজৰ অংশখিনি পেলাই দিম এয়া চাওকচোন দুফাল হৈ গ'ল আৰু আকৌ ৱাল পুটি অলপমান কাগজ এয়া ৰেডি কৰি লৈছোঁ আৰু দুফাল অংশটো এয়া মই গ্লুগানৰ সহায়তে জইন কৰি দিলোঁ বা আপোনালোকে ফেভিকল বা ফেভিকুইক দি পেলাইও জইন কৰিব পাৰে তাৰপিছত ইয়াতে এয়া লৈছোঁ অলপমান ৱাল পুটি পানীৰ লগত মিহলাই সেই জইন কৰি দিয়া আপেলৰ দুই অংশ লগাই এয়া আপেলটো যেনেকুৱা আছিল সেই ধৰণৰ শ্বেপ এটা পালোঁ সেয়া শুকাই যোৱাৰ পিছত 24 ঘণ্টা হোৱাৰ পিছত যেতিয়া শুকাই গ'ল এয়া আমাৰ আপেলটো ৰেডি হৈ গ'ল আৰু ঠাৰিৰ অংশত ঠাৰি এডাল লগাই দিলোঁ আৰু চিৰিজ কাগজ মাৰি পেলাই প্ৰথমতে হোৱাইট কালাৰ অলপমান কৰি লৈছোঁ তাৰপিছত এয়া লৈছোঁ এক্ৰিলিকৰ হালধীয়া ৰং আপেলৰ ৰংটো সকলোৱে জানেই নহয় জানো আৰু এয়া হালধীয়া ৰংটো ইয়াতে ব্ৰাছডালৰ সহায়ত এইটো এডাল ফ্লেট ব্ৰাছ ইয়াৰ সহায়ত প্ৰথমে হালধীয়া ৰংটো দিছোঁ তাৰপিছত ৰেড কালাৰটো দিছোঁ আৰু ঠাৰিডালত দিছোঁ এয়া অকণমান ব্ৰাউন কালাৰ ঠাৰিডাল আপোনালোকে সঁচা আপেলৰ ঠাৰিও দিব পাৰে বা বনায়ো দিব পাৰে আৰু এয়া এডাল ফ্লেট ডাঙৰ ব্ৰাছ দি ৰঙা ৰংটো ওপৰত দি দিলোঁ চাওকচোন আগৰ পেলাই দিয়া গেলা আপেলটোৰ একেটা চাইজতে এই আপেলটো ৰেডি হৈ গ'ল এয়া ফ্ৰেণ্ডছ চাওকচোন কিমান ধুনীয়া লাগিছে এতিয়া আপেলৰ দৰে হৈছে নহয়নে আন এটা আপেল আকৌ কৰি দেখুৱাইছোঁ চাওকচোন পুনৰ মই আন এটা বেয়া হ'বলৈ ধৰা আপেল লৈছোঁ আৰু এই আপেলটো মই কি কৰোঁ চাওকচোন সেইদৰে কমলাও ল'ব পাৰে বা অমিতাও ল'ব পাৰে বা কলো ল'ব পাৰে যিকোনো ধৰণৰ লৈ পেলাই একেধৰণে কৰি পেলাব পাৰি আৰু এইটো প্ৰচেছটো অকণমান বেলেগ মই দেখুৱাই আছোঁ আপোনালোকে চাই থাককচোন ফ্ৰেণ্ডছ এই প্ৰচেছটো কৰিবৰ কাৰণে প্ৰথমতে মই এই আপেলটো লৈছোঁ অকণমান তেল সানি এই ক্লেটো ৰেডি কৰি ইয়াৰ ওপৰতে ধুনীয়াকৈ আমি ক্লেটো লগাই দিম আৰু এটা ফুটা ৰাখিম যাতে আমাৰ ভিতৰৰ অংশখিনি যেতিয়া বেছিকৈ শুকাই যাব ৰ'দত থাকি বা গেলি যাব শুকাই যাব অৱশ্যে তাৰপিছত আমি চামুচ বা কিবা বাৰী দি পেলাই উলিয়াই পেলাই আমি খোলাটো লৈ ল'ব পাৰোঁ আৰু এই ধৰণে কৰি ল'লে আমাৰ সম্পূৰ্ণ যিটো সাইজৰ আপেলটো আছিল তেনে ধৰণৰ আপেল এটাই আমি
পাবলৈ সক্ষম হ'ম। তেনেহ'লে ফ্ৰেণ্ডছ ভিডিঅ'টো চাই থাককচোন আৰু কি কৰোঁ। এইদৰে কেইদিনমান শুকোৱাৰ পিছত আমাৰ ৰ'দত থাকি ভিতৰৰ অংশটো মই উলিয়াই পেলাই ভিতৰৰ অংশটোত কাগজ ভৰাই দিছিলোঁ। ইমান দীঘলীয়া হৈ যাব যিহেতু মই মুখেৰে কৈ দিছোঁ। আৰু কাগজ ভৰাই দিয়াৰ পিছত আকৌ ক্লে দি পেলাই ধুনীয়াকৈ নিমজ কৰি চিৰিজ কাগজ মাৰি এই ধৰণৰ আমি এটা ধুনীয়া আপেল পাবলৈ সক্ষম হ'লোঁ। আৰু ঠাৰিডাল মই সঁচা আপেল কাটোতে থৈ দিয়া ঠাৰি ইয়াতে অকণমান ব্ৰাউন কালাৰ লগাই দিছোঁ। আৰু এয়া চাওকচোন, ইয়াতে প্ৰথমতে হালধীয়া আগৰ ৰংটো যেনেকৈ দিছিলোঁ তেনেকৈ এই আপেলটোত ধুনীয়াকৈ ৰং দিলোঁ। আৰু চাওকচোন কিমান মৰম লাগিছে নহয়নে? এটা সুন্দৰ আপেল ৰেডি হৈ গ'ল। ইয়াতে ঠাৰিৰ অংশটোত অকণমান নামমাত্ৰ ক'লা ৰংটো অকণমান ব্যৱহাৰ কৰিছোঁ যাতে সেই সাজটো জিলিকি উঠে তাৰ বাবে। এতিয়া ফ্ৰেণ্ডছ আমাৰ 2টা আপেল ৰেডি হৈ গৈছে। প্ৰতি দেওবাৰে মই শিশুসকলৰ বাবে বিভিন্ন ধৰণৰ আৰ্ট এণ্ড ক্ৰাফ্ট দি আহিছোঁ। আজিও এই যিটো ক্ৰাফ্ট দিলোঁ এইটো শিশুৰ বাবে বিশেষ উপযোগীয়ে হয়, যিহেতু স্কুলসমূহত শিক্ষকসকলে কেতিয়াবা কৰ্ম অভিজ্ঞতা বা হাতৰ কামৰ বাবে ঘৰত ফল মূল কৰি আনিবলৈ দিয়ে, মাটিৰেই হওক বা যিহৰেই নহওক। আজি শিশুৰ বাবে এটি কৌশল আগবঢ়ালোঁ, হয়তো আপোনালোকে ভাল পাইছে আৰু চেষ্টা কৰিছোঁ অকণমান দিবৰ কাৰণে কিবা এটা, আৰু আশা কৰিছোঁ উপকৃত হ'ব বুলি। এতিয়া ফ্ৰেণ্ডছ চাওকচোন, সঁচা আপেলৰ ষ্টিকাৰটাও ইয়াতে মই লগাই দিছোঁ। আৰু এইদৰে যেতিয়া ষ্টিকাৰটো লগাই দিলোঁ তেতিয়া অকণমান বেলেগ এটা লুকছ আহিছে নহয়নে? অকণ ধুনীয়া লাগিছে দেখিবলৈ। ইয়াতে মই ডেণ্ডাইট এটা ব্যৱহাৰ কৰিছোঁ ষ্টিকাৰটোত। আৰু এই ধৰণৰ যদি আমি ধুনীয়া আপেল এটা স্কুলত নি দিব পাৰোঁ, শিক্ষকসকলৰ লগতে ছাত্ৰ ছাত্ৰীৰ মনবিলাক বহুত ভাল লাগিব নহয়নে? ফ্ৰেণ্ডছ আজি যি 2টা পদ্ধতিৰে মই আপেল কৰিবলৈ শিকালোঁ, এই পদ্ধতিৰ দ্বাৰাই বিভিন্ন ধৰণৰ ফল মূল কৰি উলিয়াব পাৰিব। আৰু আইডিয়াটো কেনে পালে ক'বলৈ নাপাহৰিব। আৰু ছাত্ৰ ছাত্ৰীসকল যাতে উপকৃত হয় তাৰে কামনা কৰিছোঁ। সেইবাবে সকলোৱে যাতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰে তাৰো আশা কৰিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ আপোনালোক সুস্থ থাকক, ভালে থাকক তাৰ কামনা কৰিছোঁ। আৰু আকৌ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।